24 ঘণ্টাত লাদেনে প্রাণ ললে দুগৰাকী মহিলা হ তিনিজনক 5000 টকাৰ সাহায্য দিয়ে দায়িত্ব সামৰছে বন বিভাগে গোৱালপাৰাৰ বিভিন্ন প্ৰান্তত হাতিমানৰ সংঘাত এতিয়া নিত্য নৈমিত্তিক ঘটনাত পৰিণত হৈছে লাদেন নামৰ হাতীটোৰ উপদ্ৰৱত অতিষ্ঠ গোৱালপাৰাৰ ৰাইজ নিশা এয়া দুধনৈ বৰঝাৰৰ গাৰুপাৰাত গাঁৱৰ দৃশ্য নিশা খাদ্য সন্ধানৰ গাৰুপাৰা গাঁৱত প্ৰৱেশ কৰিছিল লাদেনে ইয়াৰ পাছতে লাদেনৰ ভয়ত আতংকিত হৈ পৰে অঞ্চলবাসী হাতীটোৰ ভয়ত দৌৰি পলাবলৈ লওঁতে সেইদিশেদি গচকি হত্যা কৰে জুমলি ৰাভা নামৰ মহিলাগৰাকীক কথা মপি প্ৰাণ ৰক্ষা পৰে মহিলাগৰাকীৰ পুত্ৰ বুঢ়া বুঢ়ী আছিল ল'ৰা সৰু ল'ৰা আছিল হাতী আহিছে বুলি কৈছে ঘৰৰ পিছত আহি পাইছে হাতীটো আহি পেলাই কোৱাৰ লগে লগে ল'ৰাটো হাতত লৈ পেলাই দাউৰি গৈছিল বুঢ়াটো ঘৰতে থাকিল বাছ এটি চটকাত ঘূৰি আহি পেলাই হাতীটো ডাইৰেক্ট ঘূৰি পেলাই মাৰি দি চটকি মহিলাটো এই ঘটনাৰ পাছত ডাবলিন সংঘটিত হয় দ্বিতীয় টুকুৰণ ঘটনা লাদেন নামৰ হাতীটোৰ আক্ৰমণৰ বলি হয় অমৰ ৰাভা নামৰ এজন যুৱক লাদেনৰ ভয়ত এতিয়া দুধনৈবাসীৰ দিন নাযায় ৰাতি নোপোৱাই অৱস্থা নিৰাপত্তাহীনতাত ভুগিছে দুধনৈৰ কেইবাখনো গাঁৱৰ লোক এইটোৰ ওপৰত ভূমিকা বৰ্তমান লোৱা হৈছে আৰু সেইটোৰ বিষয়ত আমাৰ উৰ্ধতম বিষয়ে এইটো চৰ্চাও চলাই আছে আৰু যিটোৰ ব্যৱস্থা লোৱা হ'ব কেইদিনমানৰ ভিতৰতে সেইটোৰ ওপৰত ব্যৱস্থা এটা লোৱা হ'ব মৃতকৰ পৰিয়ালক মাথো 5000 টকাৰ সাহায্য দিয়ে দায়িত্ব সামৰিছে বন বিষয়ে দেওবাৰে পুৱতি নিশা লাদেনৰ আক্ৰমণৰ হাৰ পৰা ফুলগুৰিত এগৰাকী মহিলা নিহত হোৱাৰ 24 ঘণ্টা নহওঁতে পুনৰ দুজন লোক নিহত হোৱাত বন বিভাগৰ বিৰুদ্ধে ক্ষোভ বুজাইছে ৰাইজে ৰূপনাথ নিউজ 18 অসম নৰ্থ ইষ্ট।